লগ জনাইছো মুকলি কৰিছো প্ৰথম সংবাদৰ এই বাতৰি। আজি উৰুকা আৰু চাওতে চাওতে আহি পালেহি হেঁপাহ হোৱাৰ ভোগালী বিহুটি। আজি উৰুকাৰ দিনাখন দেখিবলৈ পোৱা গৈছে নিশা লগে ভাগে এসাঁজ খাবলৈ চেষ্টা কৰিছে সকলো অসমীয়াই, আৰু বজাৰত এতিয়া উভতি হৈ পৰিছে সৰু বৰ সকলো প্ৰকাৰ মাছ মাংস পাচলিকে ধৰি বিহুৰ সামগ্ৰী। বজাৰ ভৰি পৰিছেহি বিধে বিধে পিঠা পনা লাড়ু দৈ চিৰা পিঠা সান্দহ আদিৰে। ঢোল পোৱাৰে পৰা মাছৰ বজাৰ এতিয়া ভিৰ কৰিছেহি ভিন্ন গ্ৰাহকে। বজাৰত ওলাইছে ডাঙৰ ডাঙৰ চিতল বৰালি ৰৌ আৰি আদি। ৰাজ্যৰ ভিন্ন প্ৰান্তত সাজু হৈছে ভেলাঘৰসমূহ। কৰোনা আতংকৰ মাজতে নিজৰ পৰম্পৰা ৰক্ষাৰ চেষ্টা কৰিছে অসমীয়াই। ভোগালী বিহুৰ বাবে ইতিমধ্যে বজাৰত উভৈনদী হৈ পৰিছে ভোগৰ সামগ্ৰী। বিহুৰ সামগ্ৰীৰে ভৰি পৰিছে মহানগৰীৰ বজাৰ। বজাৰত উপলব্ধ হৈছে পিঠা লাড়ু সান্দহ সুস্বাদু দৈকে ধৰি বিহুৰ সামগ্ৰী। ইফালে উৰুকাত আপোনালোকক জীয়া মাছ খোৱাবলৈ ব্যস্ত হৈ পৰিছে মৎস্য পালকসকল। পুৱাৰ ভাগত আমি দেখুৱাইছোঁ আপোনালোকক সোণাপুৰৰ লগতে বিভিন্ন প্ৰান্তৰ পৰা উজান বজাৰ মাছৰ ঘাটতো বহুজন গ্ৰাহকৰ ভিৰ হৈছে, আৰু ইতিমধ্যে পৰম্পৰাগতভাৱে য'ত মাছ ধৰা হয় সেইসমূহতো পৰম্পৰাগতভাৱে আজি সোণাপুৰৰ বিভিন্ন বিলসমূহত মাছ ধৰা পৰ্বও আৰম্ভ হোৱা পৰিলক্ষিত হৈছে। আমি দেখুৱাম বিভিন্ন প্ৰান্তৰ মাছৰ বজাৰসমূহত ভিৰ, যিহেতু নিশাৰ ভাগত সকলোৱে নিজৰ পৰিয়ালৰ সৈতে এসাঁজ খাবলৈ চেষ্টা কৰে বা তেওঁলোকে বিভিন্ন পৰিকল্পনা ৰাখে আজিৰ দিনটোত। আমি বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাওঁ। মৰিগাঁৱত আছে আমাৰ সতীৰ্থ সাংবাদিক আনহাতে যোৰহাটতো গৌতম আছে। মৰিগাঁৱলৈ গৈছোঁ আমি, মৰিগাঁৱত কেনে পৰিৱেশ দেখুৱাব মৰিগাঁও পৰিৱেশ আমি চাব বিচাৰিছোঁ। নিশ্চয়কৈ ৰশ্মিতা, আচলতে মই হয় এতিয়া মই উপস্থিত আছোঁ মৰিগাঁও মায়া বজাৰত, আৰু মই মায়া বজাৰ যি মাছ বজাৰ সেই মাছ বজাৰ দৃশ্য নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখাবলৈ চেষ্টা কৰিম। এনেদৰে আচলতে যি মাছ বজাৰ সেই মাছ বজাৰত গ্ৰাহকে ভিৰ কৰিছেহি, আৰু ইয়াতে বিভিন্ন ধৰণৰ বিভিন্ন প্ৰজাতিৰ মাছ ইতিমধ্যে উপলব্ধ হৈছে। ৰৌ বৰালি চিতল আদিকে কৰি ভকুৱা এনেধৰণৰ বিভিন্ন মাছ ইয়াত উপলব্ধ হৈছে, আৰু যি গ্ৰাহক সেই গ্ৰাহকসকলো ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু ক'ব লাগিব মধ্য অসমৰ মৰিগাঁও বুলি ক'লে আচলতে মাছৰ এক প্ৰকাৰ বিখ্যাত, বিভিন্ন জলাশয় ইয়াত মৰিগাঁও জিলাখনত আছে, আৰু এই জলাশয়সমূহত আচলতে বিভিন্ন প্ৰজাতিৰ মাছ উপলব্ধ হয়। আৰু এনেদৰে এতিয়া বজাৰত যি মাছ বজাৰ সেই মাছ বজাৰত যি মাছৰ যি উপলব্ধ হোৱা পৰিলক্ষিত হৈছে, আৰু বিভিন্ন প্ৰজাতিৰ মাছ আচলতে এই বজাৰলৈ আহিছে। জিলাখনৰ বিভিন্ন ঠাইৰ পৰা এই মাছসমূহ ইয়ালৈ অনা হৈছে, আৰু এই মাছসমূহ আচলতে ভিৰো পৰিলক্ষিত হৈছে গ্ৰাহকৰ, কাৰণ কৰোণা আতংকৰ পাছত আচলতে যি এটা স্তব্ধ পৰিৱেশ হৈছিল গোটেই বিশ্বত, তাৰপিছত কিছু কৰোণাৰ যি খাম কটাৰ পিছত আচলতে মানুহৰ মাজত উৎসাহ হৈছে, আৰু উৎসাহৰ পিছতে যি ভোগালী বিহু, ভোগালী বিহু বুলি ক'লে আচলতে মাছ অত্যন্ত প্ৰয়োজন। আৰু আমি বিভিন্নজন লোক ইয়াত আছে, আমাৰ লগত এজন গ্ৰাহক আছে, গ্ৰাহকজনৰ পৰা জানিব বিচাৰিম আচলতে কি মাছ কৰিব আহিছিল আৰু দাম কেনেকুৱা কেনেকুৱা তেখেতে আমাক জনাব। হয় কওকচোন মাছৰ দাম কেনেকুৱা? মাছৰ আহিছোঁ চাইছোঁ এতিয়া আৰি বোলে 1500 টকা গৈছে, যেনেকৈ ভকুৱা 1000 টকা, 700-800 বিল আৰু পুখুৰী এইটো কথা আছে, গতিকে আমি চাই আছোঁ, তাৰপিছত আমি বেপাৰী দৰ দাম কৰি পেলাই বাকীখিনি ল'ম আৰু। কেনেকুৱা কৰোণা শেষ হৈছে এতিয়া, কৰোণাৰ পিছত কেনেকুৱা মানুহৰ মনত উৎসাহ আহিছে নে? উৎসাহ আহিছে, কৰোণা বিভীষিকা যিহেতু নাইকিয়া হৈছে, এতিয়া সকলোৱে মিলি আমাৰ ভোগালীৰ উৎসৱ মানে পালন কৰিবৰ কাৰণে সকলো ৰাইজ ওলাই আহিছে, আৰু এই ক্ষেত্ৰতে সুবিধা পাই মই সকলোলৈকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসমবাসীলৈ, আৰু আমাৰ মিডিয়া সকলোলৈকে আমি ভোগালী বিহু। হয় মই মাছসমূহ দেখাবলৈ চেষ্টা কৰিম, যিসমূহ মাছ আচলতে বজাৰত উপলব্ধ হৈছে, আৰু যি বিক্ৰেতা বিক্ৰেতাৰ পৰা আমি কথা ক'বলৈ চেষ্টা কৰিম। দাদা মাছৰ দাম কেনেকৈ? ঢকুৱা 500, চিতল 700, আৰু আৰু বৰালি 600-700, চাইজ লৈ আপোনাৰ সৰু দাম বেচা কিনা ভাল বেচা পৰা পৱনে দেখুৱালে পোনপটীয়া সম্প্ৰচাৰ, য'ত এতিয়া দেখিবলৈ পোৱা গৈছে এনেদৰে মাছৰ বজাৰ ভিৰ। আৰু এই মুহূৰ্তত আমি যাম গৌতমৰ কাষলৈ যোৰহাটৰ পৰা, মাছৰ বজাৰৰ পৰা গৌতমে দেখুৱাব কেনেধৰণৰ তাত গ্ৰাহকৰ ভিৰ হৈছে বা কি কি মাছ এবাৰ উপলব্ধ হৈছে। গৌতম আপোনাৰ কাষলৈ আহিছোঁ, উৰুকাৰ শুভেচ্ছা জনাইছোঁ, কেনেধৰণৰ পৰিৱেশ যোৰহাটত? হয়
সৰস্বতী উৰকাৰ শুভেচ্ছা জনাইছোঁ। আৰু কিন্তু যোৰহাটত আমি যদি উপস্থিত আছোঁ, আমি দেখুৱাবলৈ চেষ্টা কৰিম যে পথাৰৰ কাষৰ এনেদৰে উৰুকাৰ বাবে মাছৰ যি বজাৰ বহিছে, কিয়নো যোৰহাটত যিখন মূল মাছৰ বজাৰ, সেই মাছৰ বজাৰখনৰ নিৰ্মাণ কাৰ্য চলি আছে আৰু তাৰ কাষতে অস্থায়ীভাৱে বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে আন এখন বজাৰত। আৰু তাৰ উপৰিও যোৰহাটৰ বিভিন্ন প্ৰান্তত এনেধৰণে নদী, বিল, জলাশয়সমূহৰ পৰা ধৰি অনা এনেধৰণৰ মাছ বিক্ৰীৰ বাবে আনিছে ব্যৱসায়ীসকলে। কিন্তু আমি দেখিবলৈ পাইছোঁ যে মূল্য বহুত বেছি এইবাৰ তুলনামূলকভাৱে যদি যোৱা বছৰৰ লগত আমি তুলনা কৰোঁ, কিয়নো দাদা দাম কেনেধৰণে আছে আৰু বহুত বিশেষ ডাঙৰ মাছ আমি দেখা নাই এইবাৰ? ডাঙৰ মাছ আছে আপোনাৰ বৰালি, ৰৌ, বাহু, মিৰিকা, গ্ৰাছকাপ, খৰিয়া, চিতল। দাম কেনেকুৱা? দাম আপোনাৰ হাজাৰ আছে, চিতল মাছৰ 1200 আছে, আৰি মাছ আপোনাৰ 1000 আছে, মাছ আৰু ব্ৰহ্মপুত্ৰৰ দাম মাছ বজাৰ বিশেষকৈ মাঘৰ বিহু বজাৰ লাগি আছে আপোনাৰ। ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ যে মূল্য বুলি ক'লে যিসমূহ মাছ হেৰি কেনেকৈ, ৰৌ কেনেকৈ আছে? ৰৌ দাদা 600 লৈ পাৰিব। ক'ৰ পৰা? জেঙেৰাই মুখৰ মাছ দাদা, মাজুলী জেঙেৰাই মুখৰ। আৰু এই বৰালিটোৰ দাম কেনেকৈ, বৰালিটো অকণ দেখুৱাই দিব নেকি? হয়, বৰালিটো আপোনাৰ গোটা ল'লে আপোনাৰ 800, কটা ল'লে 1000। ক'ৰ পৰা আহিছে? এইটো মাজুলী জেঙেৰাই মাছ। অঁ হয় ছাৰ। চিতলৰ মূল্য কেনেধৰণৰ? গোটা ল'লে মানে 1200, কটা আপোনাৰ 1500। 1200 মাছটো অলপ দেখুৱাই দিব নেকি? ৰশ্মিতা আমি দেখুৱাইছোঁ যে এনেধৰণৰ একো একোটা চিতল মাছ যি বজাৰলৈ আহিছে, কেজি তেওঁলোকে 1200 বুলি তেওঁলোকে মূল্য নিৰ্ধাৰণ কৰিছে। 1200 গোটাকে নে কটাকে? গোটা 1200, যদি কাটি লোৱা হয় কটা 1500। হয় ছাৰ। পুনৰ দেখুৱাইছোঁ যে মাজুলীৰ পৰা অহা মাছেৰে এনেধৰণে ভৰি পৰিছে, কিন্তু মূল্য কিছু ভৰিব লাগিব। আৰু গ্ৰাহকৰ কেনেধৰণৰ চিতল মাছৰ মূল্য 1200। গ্ৰাহকৰ কেনেধৰণৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে? মাছৰ দাম কিছু পৰিমাণে বৃদ্ধি পাইছে, কিন্তু যিহেতু দেখিবলৈ পোৱা গৈছে তেওঁলোকে মাজুলীৰ পৰা আনিছে এই মাছসমূহ, গতিকে গ্ৰাহকৰ ভিৰো নিশ্চয় হৈছে তাত আজি। হয় আৰু ৰশ্মিতা, দেখা যায় যে যোৰহাটত গ্ৰাহকৰ ভিৰ পুৱা 10 বজাৰ পিছৰ পৰাহে হয়, কিন্তু এই সময়ত যিহেতু তেওঁলোকে তেওঁলোকৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহ মুকলি কৰিছেহে, গ্ৰাহক বিশেষভাৱে আমি দেখিবলৈ পোৱা নাই এই মুহূৰ্তত। পুৱা 9-10 বজাৰ পিছৰ পৰাহে গ্ৰাহকৰ ভিৰ হোৱা সম্ভাৱনা আছে, তথাপিতো যি দুই এজন আহিছে জানিবলৈ চেষ্টা কৰিম। দাদা আজি কিহেৰে খাব? আজি আমি মানে কি মাছ লৈছোঁ, মাংস থাকিবই লগত, গতিকে খাম আৰু। সেইটো মাছৰ দাম কেনেকুৱা পাইছে? মাছৰ দামটো অলপ বেছি হৈছে আৰু, আপোনাৰ আৰি মাছ 1000 লৈছোঁ। আপোনালোকে কি লৈছে? মই আৰি ল'লোঁ আৰু হেৰি ল'লোঁ, আপোনাৰ এইটো কি মালি ল'লোঁ আৰু শ'ল ল'লোঁ। হয়। আৰু মাংস মূল্য কেনেকুৱা পাইছে? মাংসটো ঠিকে আছে। কেনেকৈ লৈছে? মাংসটো আপোনাৰ 400 লৈছোঁ, কুকুৰা মাংস। ধন্যবাদ জনাইছোঁ। ভাইটি আৰি ক'ৰ পৰা আহিছে? আৰি দাদা মাজুলী জেঙেৰা। অঁ জেঙেৰা মাছ যদিও আৰিৰ দাম কিছু বেছি হৈছে নেকি 1000? আৰি দাম বেছি হোৱা নাই, আজিৰ দিনটো এইটো দাম ঠিকেই আছে। অঁ মানে এতিয়া মাছ পাবলৈ নাই দাদা, যিকেইটা ওলাইছে বহুত দামত কিনি আনিছোঁ, সেইটো কাৰণে আমিও দামত খুৱাব লাগিব ৰাইজক। ধন্যবাদ জনাইছোঁ। আৰু তেওঁলোকৰ পোনপটীয়া কথা ৰশ্মিতা যে দামত কিনি আনিছে, গতিকে দামতে ৰাইজক খুৱাব লাগিব বুলি কৈছে 1000। আৰু আমি দেখুৱাইছোঁ এনেধৰণে লোকেল মাছে মুখা কৰি আছে যোৰহাটত। কান্ধুলি মাছো দেখিবলৈ পাইছোঁ আজি। সাধাৰণতে কান্ধুলি মাছ অতি কম সংখ্যক লোকেহে ক্ৰয় কৰে। কান্ধুলি কেনেকৈ দাম? কান্ধুলি আৰু শ'ল কেনেকৈ? কান্ধুলি 300, 350। কান্ধুলি 300, 350। ধন্যবাদ জনাইছোঁ। আৰু আমি কিছু আৰু দেখুৱাবলৈ চেষ্টা কৰিম যে যোৰহাটৰ এ টি ৰোডৰ কাষত এনেদৰে যিসমূহ মাছৰ বিপণী আছে, তাত লোকেল মাছ আনি এনেধৰণে বিক্ৰীৰ ব্যৱস্থা কৰিছে ব্যৱসায়ীসকলে। কিন্তু আমি ডাঙৰ মাছ দেখুৱাবৰ বাবে বিশেষ ডাঙৰ মাছ আমি দেখা নাই এতিয়ালৈকে। আৰু যোৰহাটৰ বিভিন্ন বাকী যিসমূহ বজাৰ আছে তাত যদি সম্ভৱ হয় আমি দেখুৱাবলৈ চেষ্টা কৰিম যে কিমান ডাঙৰ মাছ আহিছে। চিতল কেনেকৈ? চিতল খৰিয়া কেনেকৈ? খৰিয়া আপোনাৰ 800। হয়। ক'ৰ পৰা আহিছে? এইটো আপোনাৰ এই শান্তি আশ্ৰম মানে ককিলাম। ককিলাম। আৰু বাহু? বাহু আপোনাৰ 500। অলপ এই খৰিয়াটো দাগি দেখুৱাই দিব নেকি? এইটো খৰিয়া নহয়, এইটো চিতল হয়। চিতল 1200। দাম বেছি হৈছে? দাম নাই, তলিতে দাম আপোনাৰ। তলিতে দাম।
মাছ ওলাইছে না বেছিকে আ মাছ ইমান বেছি লোৱা না কম ওলাইছে লোকাল ফিশারি ব্লক মাৰিছে না মাৰিছে মাৰিছে ধন্যবাদ জনাইছো আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিছো যে মাজুলী ঠিকে দৰে ককিলামুখ আৰু যিসমূহ যোৰহাটৰ লোকেল যিসমূহ ফিচাৰী আছে সেই ফিচাৰীসমূহৰ পৰা এনেদৰে মাছ আনি বিক্ৰীৰ ৰস্মিতা ব্যৱস্থা কৰিছে কিন্তু মূল্য বহু পৰিমাণে এবাৰ আমি বেছি তুলনামূলকভাৱে পাইছোঁ কিয়নো যোৱা বছৰ 700-800 তেনেধৰণৰ মূল্য আছিলে একো একোটা প্ৰকাণ্ড চিতল মাছৰ মূল্য কিন্তু এবাৰ তেওঁলোকে 1200 কৈছে বৰালি মাছৰ মূল্যও তেনেধৰণে কৈছে বা ৰৌ বাহু ইত্যাদি 500-600 তেনেধৰণে তেওঁলোকে দাম কৈছে গতিকে এবাৰ উৰুকাৰ ভাত সাজ খাবৰ বাবে যোৰহাটবাসী ৰাইজে পূৰ্বতকৈ কিছু যে বেছি ধন ব্যয় কৰিব লাগিব সেয়া কিন্তু নিশ্চিত ধন্যবাদ জনাইছো আপোনালৈ আৰু যোৰহাটৰ মাছৰ বজাৰ ঠিক নহয় এয়া যিহেতু বৰ্তমান উলিয়াই অনা হৈছে টাউনলৈ মাছৰ বজাৰ গতিকে তেওঁলোকে বেছি দূৰলৈ যাব নালাগে মাজুলীৰ এই মাছ আপোনালোকে যোৰহাটৰ পথৰ ওপৰতে কিনিব পাৰিব ক্ৰয় কৰিব পাৰিব এইসকল যুৱকে তেওঁলোকে লৈ আহিছে মাছসমূহ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে মাছৰ বজাৰসমূহতো এতিয়া গ্ৰাহকৰ লাহে লাহে ভিৰ বাঢ়িছে উজান বজাৰ যিটো আমি পোৱাৰ ভাগত দেখুৱাইছোঁ যে পুৱাৰ ভাগত কিন্তু উজান বজাৰত যথেষ্ট গ্ৰাহকৰ সমাগম ঘটে আৰু বহুতে যিসকলে আচলতে উজান বজাৰলৈ নাহে তেওঁলোকেও এবাৰ উজান বজাৰলৈ প্ৰথমবাৰৰ বাবে আহিছে মাছ ক্ৰয় কৰিবলৈ বিভিন্ন প্ৰান্তৰ লোক আহিছে কেৱল গুৱাহাটীৰে নহয় বিভিন্ন প্ৰান্তত এতিয়া সোণাপুৰতো মাছৰ উজান উঠিছে এতিয়া সোণাপুৰৰ যিহেতু বোমানী বিলতো আজি পৰম্পৰাগতভাৱে মাছ ধৰা পৰ্ব আৰম্ভ হৈছে হীৰকে সেই দৃশ্য দেখুৱাইছিলে আৰু বলেনেও দেখুৱাইছে উজান বজাৰৰ পৰা কেনেদৰে এতিয়া চিতল আৰি ভকুৱা তাত উপলব্ধ হৈছে লোকেল মাছ উপলব্ধ হৈছে আৰু সেই মাছসমূহ ক্ৰয় কৰিছে বিভিন্ন প্ৰান্তৰ গ্ৰাহকে খবৰ দিছে বিভিন্ন প্ৰান্তৰ সময় হৈছে এটি সৰু বিৰতিৰ।